আপুনি ভাবিছে ওয়েবসাইট বনাই পেলাই পইচাখিনি এনেই গ'ল তেন্তে স্থলত আপুনি কি কৰা উচিত আপুনি এটা ওয়েবসাইট বনালে বনোৱাৰ সময়ত ভাবিছিলে যে ওয়েবসাইটটো বনাম আৰু কাস্টমাৰে আমাক বিচাৰি পাব নতুন নতুন কাস্টমাৰ আহিব নতুনকৈ ফোন আহিব বিজনেছটো আৰু গ্ৰ' হ'ব কিন্তু ওয়েবসাইটটো বনোৱাৰ পাছত দেখিছে যে কোনোবাই যদি সাৰ্চ কৰে তেতিয়াহ'লে আপোনাৰ বিজনেছৰ নামটো নাহে নিশ্চয়কৈ আপুনি চিন্তিত হৈছে আপুনি ভাবিছে ওয়েবসাইট বনাই পেলাই পইচাখিনি এনেই গ'ল তেন্তে স্থলত আপুনি কি কৰা উচিত সেইটো ক'বলৈ কাৰণে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ মোৰ নাম স্পন্দন মই উজুদিবাগৰ ফাউণ্ডাৰ আমি এটা আইটি কোম্পানী হয় আমি আইটি কনসালটেন্সি ট্ৰান্সপাৰেন্টলি আৰু সহজে কেনেকৈ আপোনালোকৰ ওচৰলৈ লৈ যাব পাৰোঁ তাৰ বাবে চেষ্টা কৰি আহিছোঁ যদিহে আপোনাৰ ৱেবছাইটটো এতিয়াও গুগলত ৰেংক হোৱা নাই তেতিয়াহ'লে আপুনি বিভিন্ন ধৰণৰ XYZ পেৰামিটাৰৰ কামবোৰ কৰিব লাগিব তাৰে ভিতৰত কিছুমান সহজ হয় কিছুমান এডভান্স হয় সেই সকলোবোৰ বাৰু কৰিবৰ কাৰণে হয়তো আপুনি সক্ষম হ'বও পাৰে বা আপুনি এটা এজেন্সি হায়াৰ কৰিব লগা হ'বও পাৰে কিন্তু সেই কমপ্লেক্স কথাখিনি নোকোৱাকৈ একদম সাধাৰণভাৱে এটা ষ্টেপ ইউজ কৰি আপুনি নিজৰ ৱেবছাইটটো গুগল ৰেংকিঙলৈ আনিব পাৰে সেইটোৰ ওপৰতে আজি আমি কথা পাতিম এটা প্লেটফৰ্ম আছে যিটোৰ নাম হৈছে গুগল সাৰ্চ কনসোল এটা নামটো শুনি আপোনালোকে গম পাইছে যে এইটো গুগলৰ এটা প্ৰডাক্ট হয় সেইটো সাৰ্চ কনসোল বুলি কোৱা হয় তাৰ ফলত কি হয় যে ইয়াতে যেতিয়া আমি এটা ৱেবছাইট এড কৰিম সেই ৱেবছাইটটো গুগলে ক্ৰল কৰে গুগলক আমি মেনুৱেলি কওঁ যে এইটো মোৰ নতুন ৱেবছাইট হয় এই ৱেবছাইটটোত তোমাৰ ক্ৰলাৰটো পঠোৱা বা তোমাৰ যোনটো ৰবট আছে সেই ৰবটটো এই ৱেবছাইটটোলৈ পঠোৱা আৰু ৱেবছাইটটোৰ পেজবোৰ তোমাৰ ৰবটটোক এবাৰ ৰিড কৰিবলৈ দিয়া যাতে কাস্টমাৰে নেক্সট টাইম যদি এই ধৰণৰ কিবা কন্টেন্ট বিচাৰে তেতিয়াহ'লে মোৰ ৱেবছাইটটো দেখুৱাওক জেনেৰেলি কি হয় যে গুগলে নতুন নতুন ৱেবছাইটবোৰ নিজাকৈ ক্ৰল কৰে কিন্তু এই ক্ৰলিঙৰ কাৰণে যিহেতু পৃথিৱীত ডেইলি বহুত নতুন নতুন ৱেবছাইট বনায় তাৰ ফলত কি হয় যে গুগল ক্ৰলাৰটোৱে হয়তো আপোনাৰ ৱেবছাইটটো ভিজিট কৰিবলৈ 1 মাহ 2 মাহ বা 6 মাহ হয়তো কেতিয়াবা নকৰিবও পাৰে তাৰ কাৰণে আমি গুগল ক্ৰলাৰটোক মেনুৱেলি ক'ব পাৰোঁ বা কোৱা উচিত যে আপুনি বা তোমালোকে মোৰ ৱেবছাইটটো আহি এবাৰ ক্ৰল কৰা এটা এই ক্ৰল কৰা প্ৰচেছটো কেনেকৈ কৰিব লাগে মই আপোনালোকক আজি হেণ্ডছ অন দেখুৱাই দিম বুলি ভাবিছোঁ তাৰ কাৰণে আমি গুগল সাৰ্চ কনসোল বুলি গুগলত প্ৰথমতে সাৰ্চ কৰি ল'লোঁ সাৰ্চ কৰি লোৱাৰ লগে লগে যোনটো প্ৰথম আমাৰ ৱেবছাইট আহিব সেইটোত আমি ক্লিক কৰি ল'লোঁ এই স্ক্ৰীনখনৰ ষ্টাৰ্ট নাও বাটনটোত যদি আপুনি ক্লিক কৰে ক্লিক কৰাৰ লগে লগে আপুনি নিজৰ একাউণ্টটো জৰিয়তে ইয়াতে লগ ইন কৰিব লাগিব মই ইতিমধ্যে মোৰ নিজৰ এটা একাউণ্ট এই ৱেবছাইটটোত লগ ইন কৰি থৈছোঁ গতিকে আহক মোৰ একাউণ্টটোত কেনেধৰণে দেখা পাওঁ সেইটো চাওঁ এই স্ক্ৰীনখন অহাৰ লগে লগে আমি ইয়াতে এড প্ৰপাৰ্টি বাটনটোত ক্লিক কৰাৰ লগে লগে আমি এনেকুৱা ধৰণৰ এখন পপ আপ ডায়লগ দেখা পাম এই ডায়লগটোৰ জৰিয়তে এই যোনটো ৱেবছাইট আমি এতিয়া কাম কৰিবলৈ গৈছোঁ বা গুগলক ক্ৰল কৰাৰ কাৰণে ৰিকুৱেষ্ট কৰিবলৈ গৈছোঁ এই ৱেবছাইটটো যে আমাৰ হয় তাৰ ওনাৰশ্বিপটো আমি ভেৰিফাই কৰিব লাগিব এতিয়া ভেৰিফাই কৰাৰ কাৰণে দুটা অপশ্যন আছে প্ৰথম অপশ্যনটো হৈছে আমি ডমেইন ৱাইজত ভেৰিফাই কৰিব পাৰোঁ সেকেণ্ড অপশ্যনটো হৈছে আমি অকল URL ৱাইজত ভেৰিফাই কৰিব পাৰোঁ ডমেইন ৱাইজত ভেৰিফাই কৰিবৰ কাৰণে DNS ৰেকৰ্ড কিছুমান লিখিব লাগে যোনটো আপোনালোকৰ কাৰণে অকণমান কমপ্লেক্স হ'ব পাৰে সেইকাৰণে মই আজি URL ইউজ কৰি পেলাই কেনেকৈ আমি ভেৰিফিকেশ্যন কৰোঁ সেইটো দেখুৱাবৰ কাৰণে আগবাঢ়িছোঁ এই দুইটা অপশ্যন অলমষ্ট একে হয় আপোনালোকৰ কাৰণে URL ভেৰিফিকেশ্যন কৰিলেও আপোনালোকৰ ৱেবছাইটটো গুগলত ৰেংক হৈ যাব URL ৱাইজত ভেৰিফাই কৰিবৰ কাৰণে প্ৰথমতে URL প্ৰিফিক্স অপশ্যনৰ এই ইয়াতে আমি ক্লিক কৰি ল'লোঁ ক্লিক কৰি পেলাই আপোনাৰ ৱেবছাইটৰ যোনটো লিংক হয় সেই লিংকটো ইয়াতে পেষ্ট কৰি দিব লাগিব এতিয়া আপোনালোকৰ কাৰণে মই যিকোনো এটা ডেমো লিংক ইয়াতে লিখিছোঁ লিখি উঠি পেলাই মই কণ্টিনিউ বাটনটোত ক্লিক কৰিছোঁ এতিয়া গুগলে ভেৰিফাই কৰিব যে এই প্ৰপাৰ্টিটো সঁচাকৈ মোৰ হয়নে নহয় ভেৰিফাই কৰিবৰ কাৰণে গুগলে অপশ্যন দিব যে আমি এখন এটা HTML-ৰ ফাইল দিব সেই ফাইলটো ডাউনলোড কৰি আমি আমাৰ ৱেবছাইটটো যোনটো আছে ৱেবছাইটৰ ছাৰ্ভাৰটোত আপলোড কৰিব লাগিব এইটো যদিহে আপোনালোকে কৰিব নোৱাৰে তেতিয়াহ'লে যাৰ পৰা যোন এজেন্সিৰ পৰা বা যোন ডেভেলপাৰৰ পৰা আপোনালোকে ৱেবছাইটটো বনাইছে তেওঁলোকক এই ফাইলটো আপোনালোকৰ ছাৰ্ভাৰত আপলোড কৰি দিব দিলে তেওঁলোকে এই ফাইলটো সহজেই 1 মিনিটৰ ভিতৰত বা 2 মিনিটৰ ভিতৰত এই ফাইলটো আপলোড কৰি দিব পাৰিব এই ফাইলটো আপলোড কৰাৰ পাছত খালি মনত ৰাখিব এই ফাইলটো ৱেবছাইটৰ ৰুট ডিৰেক্টৰীৰ ভিতৰতে থাকিব লাগিব ফাইলটো আপলোড কৰাৰ পাছত আপোনালোকে ভেৰিফাই নামৰ বাটনটোত ক্লিক কৰিব যেতিয়া ভেৰিফাই নামৰ বাটনটোত ক্লিক কৰিব আৰু এই ফাইলটো আপোনালোকৰ ছাৰ্ভাৰত দেখা পাব গুগলে এইটো এনচিয়ৰ কৰিব বা গুগলে এইটো লৈ পেলাই কনফাৰ্ম হ'ব যে এই ৱেবছাইটটো আচলতে আপোনালোকে ওনাৰ হয় যেতিয়া এইটো এবাৰ কনফাৰ্ম হৈ যাব আপোনালোকৰ ৱেবছাইটটো বা আপোনাৰ ৱেবছাইটটো লেফ্ট হেণ্ড সাইডে আপোনাৰ প্ৰপাৰ্টি হিচাপে দেখা পাব মই ইয়াতে যেতিয়া আপোনালোকৰ ৱেবছাইটটো ইয়াতে এড কৰিব আৰু এই প্ৰপাৰ্টিটো সিলেক্ট থাকিব তেতিয়া ওপৰত আপোনালোকে ইনস্পেক্ট এনি URL বুলি অপশ্যনটো দেখা পাব
এই ইনস্পেক্ট এনি URL-ত আপোনালোকে নিজৰ যোনটো হোম পেজ হ'ব বা আপোনাৰ ৱেবছাইটৰ যোনটো URL আছে সেইটো ইয়াতে এই ধৰণে টাইপ কৰি দিব লাগিব মই এতিয়া ujudibag.com টো টাইপ কৰি দিছো টাইপ কৰি পেলাই আপুনি এন্টাৰ বাটনটো প্ৰেছ কৰি দিব লাগিব এতিয়া গুগলে ৰিট্ৰিভ কৰিব যে এই পেজটো অলৰেডি গুগলে ক্ৰল কৰিছে নাই বা গুগলৰ ইনডেক্সত আছে নাই এতিয়া যেনে ধৰণে আপোনালোকে গ্ৰীন কালাৰ দেখা পাইছে সেই ধৰণে আপোনালোকেও হয়তো গ্ৰীন কালাৰ দেখা পাব যদিহে আপোনালোকে নাপায় তেতিয়াহ'লে ইয়াতে এটা বাটন আছে সেইটো ৰিকুৱেষ্ট ইনডেক্সিং বুলি কয় ৰিকুৱেষ্ট ইনডেক্সিং মানে হৈছে যে আমি গুগলৰ যোনটো ক্ৰলাৰ আছে সেই ক্ৰলাৰটোক মেনুৱেলি ৰিকুৱেষ্ট কৰিছো যে আমাৰ ৱেবছাইটটো আহি পেলাই ক্ৰল কৰা এতিয়া এই ৰিকুৱেষ্ট ইনডেক্সিং বাটনটোত ক্লিক কৰাৰ লগে লগে চাব যে আপোনাৰ লাইভ URL-টো ইনডেক্স কৰাৰ কাৰণে যোগ্য হয় নে নহয় যদি আপোনাৰ ৱেবছাইটটো ক্ৰল কৰাৰ কাৰণে বা গুগলত ইনডেক্স কৰাৰ কাৰণে এলিজিবল নহয় তেতিয়াহ'লে সেই এৰৰখিনি ইয়াতে আহি যাব আৰু সেই এৰৰখিনিৰ মতে আপুনি ৱেবছাইটটো নতুনকৈ ঠিক কৰিব লাগিব আৰু যদিহে এলিজিবল হয় তেতিয়াহ'লে গুগল ক্ৰলাৰে সেইটো ক্ৰল কৰিব আৰু আপোনাৰ ৱেবছাইটটো উইদিন নেক্সট 2 to 3 ডেজৰ ভিতৰত গুগলৰ সাৰ্চ ৰিজাল্টত আহাৰ কাৰণে আৰম্ভ হ'ব ৰিকুৱেষ্টটো কমপ্লিট হোৱাৰ পাছত এই ধৰণে আপোনালোকে ইনডেক্স ৰিকুৱেষ্টেড বুলি আহি যাব এইটো ক্লিক কৰাৰ পাছত আপোনালোকে এই পোৰ্টেলটো ক্লোজ কৰি দিব পাৰে আপোনালোকে গুগলক সাকসেসফুলি ৰিকুৱেষ্ট কৰিলে যে ক্ৰলাৰটো আহি পেলাই আমাৰ ৱেবছাইটটো ক্ৰল কৰিব লাগে এতিয়া গুগল ক্ৰলাৰে আহি আপোনাৰ ৱেবছাইটটো ক্ৰল কৰিব আৰু নেক্সট 2 to 3 ডেজৰ ভিতৰত বা এট মেক্স 7 ডেজৰ ভিতৰত আপোনাৰ ৱেবছাইটটো গুগলৰ ৰেংকিংত আহি যাব এইটো হৈছে একদম বেসিক এটা স্টেপস আপোনাৰ ৱেবছাইটটো গুগলত আহিবৰ কাৰণে এটো সকলোৱে কৰিব লাগে ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ বেসিক স্টেপস আছে যেনেকৈ সাইট মেপটো আপুনি আপলোড কৰিব লাগে বা কেনে ধৰণে কৰিব লাগে এই ধৰণৰ কথাবোৰ যদি আপোনালোকে জানিব বিচাৰে সাইট মেপ কেনেকৈ লগাব লাগে সাইট মেপ কি হয় তেতিয়াহলে আপোনালোকে আমাৰ ভিডিওৰ কমেন্ট বক্সত জনাব পাৰে যদিহে আপোনালোকে এইবোৰ লৈ পেলাই জানিবলৈ ইচ্ছুক হয় তেতিয়াহলে আমি এই ধৰণৰ ভিডিও আৰু বনাম যদিহে ভিডিওটো এতিয়ালৈকে চাই ভাল পালে আৰু ভিডিওটো কাৰোবাৰ সহায় হ'ব পাৰে বুলি ভাবে তেওঁলোকে শ্বেয়াৰ কৰিবলৈ নাপাৰিব ইমানখিনিলৈকে চাই থকাৰ কাৰণে ধন্যবাদ আজিলৈ আহিছো থ্যাংক ইউ